নমস্কাৰ আৰু স্বাগতম জনাইছোঁ আন এটা ভিডিঅ'ৰ মাজতে। আৰু আজিৰ ভিডিঅ'টোত টাইটেল দেখি গমেই পাইছে চাগে। হয়, আজিৰ ভিডিঅ'টোত আমি কথা পাতিম আপুনি যদি ভিডিঅ' বনাই কি মাইক ইউজ কৰিব যাৰ দ্বাৰা আপুনি ভাল চাউণ্ড কোৱালিটি দিব পাৰিব। তো ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা কথা কৈ দিওঁ, এই ভিডিঅ'টো কোনো পেইড প্ৰমোশ্যন নহয়। মোক ৰেকমেণ্ড কৰিছিলে আৰু মই এই বস্তুটো নিজে কিনি আনিছোঁ, নিজৰ পইচাৰে কিনি আনিছোঁ। তো বলক আপোনালোকক দেখুৱাওঁ, যিহেতু মোক ৰেকমেণ্ড কৰিছিলে মই এতিয়া বস্তুটো লৈছোঁ। এতিয়া বস্তুটো টেষ্ট কৰিম আৰু আপোনালোকৰ সন্মুখতে বস্তুটো খুলিম, টেষ্ট কৰিম আৰু আপোনালোকক টেষ্ট কৰাই দেখুৱাম। তাৰপিছত যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে এই বস্তুটো আপুনিও কিনিব, মানে এই মাইকটো আপোনালোকেও কিনিব। আৰু যদি ভাল নালাগে তো মোৰ নিচিনাকৈ আন এটালৈ যাব লাগিব। আৰু যিহেতু আমাৰ ল'ৰাবোৰৰ পাৰ্চেল খোলাৰ বাবে স্পেচিয়েল কি এটা থাকেই, স্পেচিয়েল বস্তু এটা থাকেই, এইটোৱে হ'ল স্পেচিয়েল বস্তুটো। আৰু আপোনালোকৰ সন্মুখতে পাৰ্চেলটো খুলিছোঁ। তো খুলি দিলোঁ বাকচটো, এয়া পাই গ'লোঁ। ফ্লিপকাৰ্টৰ বক্সটো চাইডত ৰাখিছোঁ। এয়া তো এইটোৱে হ'ল সেই মাইক্ৰফোনটো যিটোৰ কথা মই আপোনালোকক কৈ আছিলোঁ। নামটো হ'ল বয়া। কিবা আচৰিত নালাগেনে? বয়া বস্তুটো ভাল। যি হওক, আপোনালোকক বস্তুটো দেখাই আছোঁ। এতিয়া বস্তুটো খুলিম, ভালদৰে আনবক্সিং কৰিম। আনবক্সিং কৰি ভাল লাগে ন? তো আনবক্সিং কৰিম আৰু আনবক্সিং কৰাৰ পিছত আপোনালোকক টেষ্ট কৰিও দেখুৱাম। পহিলে আনবক্সিংটো চাই লওক। তো এটা সুন্দৰ বয়া কভাৰত দিয়া আছে মাইকটো, এই চাইডত ৰাখিছোঁ। আৰু লগত চাওঁ কি কি আহিছে। তো এইখন হ'ল ৱাৰেণ্টি কাৰ্ডটো চাইডত ৰাখিছোঁ। লগতে এইখন ইউজাৰ মেনুৱেল এখন দিয়া আছে, ইউজাৰ মেনুৱেলটো চাইডত ৰাখিছোঁ। আৰু বাকচটো খালী হৈ গ'ল। তো এতিয়া আমি চাম বস্তুটো, অৰিজিনেল বস্তুটো এইটোৱে সেইটো অৰিজিনেল বস্তু। এয়া চিলিকা জেল। তো হয়, এইটোৱে সেই মাইক্ৰফোনটো। বয়া কোম্পানীৰ ভাল মাইক। তো বলক ভিডিঅ'টো আগলৈকে চাই থাকোঁ। আৰু লগতে ইয়াত কিছুমান বস্তু দি আছে। হয়, ইয়াত লগতে এটা ফিমেল জেক আৰু এটা খুলি দেখুৱাইছোঁ আপোনালোকক। এটা সৰু চাই ডেড কেট, সৰু চাই এটা ডেড কেট, এটা ক্লিপ, এটা বেটাৰী আৰু এটা দিয়া আছে ফিমেল জেকটো বহুত কামত আহে। তো এইখিনি বস্তুৱে আহিছিল এই বয়া মাইকটোৰ লগত, বয়া কোম্পানীৰ ভাল মাইকটোৰ লগত। বয়া কোম্পানীৰ ভাল মাইক, আচলতে মাইকটো ভাল, কোম্পানীটোহে বয়া। এইখিনি বস্তুখিনি এই মেনুৱেলখন মই চাইডত ৰাখিছোঁ। এতিয়া চাই ল'ম ইয়াত বেটেৰী আছে নে নাই। খুলিছোঁ। ইয়াত বেটেৰী অলৰেডি ফিট নাই। তো মোক এতিয়া বেটেৰীটো ইয়াত ফিট কৰিব লাগিব, বেটেৰীটো লগাই ল'ব লাগিব। তাৰপিছত কামত আহিব মাইকটো। তো বেটেৰীটো ইয়াত লগাই ল'লোঁ। ডেড কেটটো লগাইছোঁ। ডেড কেটটোৰ কাম হ'ল যে আমি মোৰ তেজপুৰৰ ব্লগটোত চাগে দেখিছে, তাত বতাহৰ চাউণ্ড বহুত আহি আছিলে। তো সেই চাউণ্ডবিলাকক ৰাখিবলৈ এই ডেড কেটটো দিয়ে। আৰু এয়া ডেড কেটটো এয়া ক্লিপটোত লগাই লৈছোঁ মাইক্ৰফোন। ক্লিপটোত কেনেকৈ লগাই জানো, চাই ল'ব লাগিব। তো ক্লিপটো লগাই ল'লোঁ। ফাইনেলি মাইকটো ৰেডি চাৰিওফালৰ পৰা। এতিয়া আপোনালোকে নৰ্মেল মোৰ মোবাইলৰ মাইকত আপোনালোকে মোৰ ভইচটো শুনি আছে। আৰু এতিয়া মই আপোনালোকক ডিফাৰেঞ্চটো দেখুৱাম।
তাৰপিছত ডিফাৰেঞ্চটো অট'মেটিকলি বুজিয়ে পাব যিহেতু মই মোবাইলত কৰি আছোঁ আৰু এয়া 800 টকীয়া মাইক তো ডিফাৰেঞ্চটো থাকিবই ন তো সেইটোৱে দেখুৱাম আপোনালোকক এইটো কলাৰত লগাই লৈছোঁ এইটো কলাৰত লাগি গ'ল এতিয়া মোবাইলত জেকটো লগাই ল'ল আৰু কেমেৰা স্মাৰ্ট অন তো অন হৈ গ'ল মাইকটো আৰু আপোনালোকে হয়তো সাউণ্ডৰ ডিফাৰেঞ্চটো পাই গৈছে এতিয়া আৰু এইখিনি আছিলে ভিডিঅ'টো আনবক্সিং কৰিলোঁ চালোঁ মাইকটো লগাই আপোনালোকক ডিফাৰেঞ্চটো দেখুৱাই দিলোঁ আৰু এবাৰ মই নৰ্মেল মাইকলৈ গুচি গৈছোঁ সেইখিনি দেখা লৈছোঁ আপোনালোকক এইটো মাইক্ৰফোনত ভইচটো গৈ আছে এতিয়া নৰ্মেল মাইকত আৰু এবাৰ দেখুৱাবলৈ চেষ্টা কৰিম জেকটো ওলাই এতিয়া এইটো হ'ল মোৰ নৰ্মেল মোবাইল ফোনৰ মাইক ডিফাৰেঞ্চটো হয়তো বুজি পাইছে আপোনালোকে তো ভিডিঅ'টো ইমানখিনিয়ে চোৱাৰ বাবে ধন্যবাদ আৰু আগলৈ ব্লগ চাবলৈ মানে ভাল সাউণ্ড কোৱালিটিৰ ব্লগ চাবলৈ সংযোগ হৈ থাকক মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি লাইক কৰক যদি ভিডিঅ'টো ভাল পালে আৰু কমেণ্টছবোৰ কৰিব কমেণ্টছবোৰে আপোনালোকৰ কমেণ্টছবোৰে মোক মটিভেট কৰে ভিডিঅ' বনাবলৈ তো ইমানখিনিয়ে আৰু মাইক্ৰফোনটো লগাই ল'লোঁ আপোনালোকক স্পেচিয়েল কথা এটা কোৱাৰ বাবে ধন্যবাদ ইমানখিনি লৈ চোৱাৰ বাবে আৰু ধন্যবাদ এনেকৈ সংযোগ হৈ থাকক নমস্কাৰ